এটি ছবছৰীয়া শিশুক যৌন নিৰ্যাতন চলোৱাৰ পিছত লক্ষীমপুৰৰ হাৰমতিত উত্তাল পৰিৱেশ সৃষ্টি হৈছে। আজি পুৱাৰে পৰা প্ৰথমে লালুকত বিভিন্ন দল সংগঠন, মহিলা সংগঠনে উত্তাল প্ৰতিবাদ সাব্যস্ত কৰি লালুকৰ আকাশ বতাহ কঁপাই তুলিলে আৰু সকলোৰে দাবী যে যিজন দোষী অপৰাধী সেইজনক ফাষ্টট্ৰেক আদালতত বিচাৰ কৰি চূড়ান্ত শাস্তি অৰ্থাৎ মৃত্যুদণ্ড দিব লাগে। তাৰপিছতে আহিল হাৰমতি। হাৰমতিতে সংঘটিত হৈছিল যোৱাকালি সেই নাৰকীয় ঘটনাটো আৰু হাৰমতি থানাৰ সন্মুখতো ইতিমধ্যে বিভিন্ন দল সংগঠন, মহিলা ইত্যাদি উপস্থিত হৈ তীব্ৰ প্ৰতিবাদ সাব্যস্ত কৰিছে আৰু সাব্যস্ত কৰি এটাই দাবী জনাইছে যে যিগৰাকী দোষী তেওঁৰ বিৰুদ্ধে ফাষ্টট্ৰেক আদালতত তদন্ত প্ৰক্ৰিয়া ক্ষিপ্ৰতৰ কৰি তেওঁক মৃত্যুদণ্ড পৰ্যন্ত দিব লাগে, যাতে সেই ঘটনা হয় এনেকুৱা ধৰণৰ ঘটনা কোনেও কৰিবলৈ সাহস নকৰে। দ্বিতীয়টো কথা অতি উল্লেখযোগ্য যে এনেকুৱা ধৰণৰ ঘটনা আমি যদি পৰ্যবেক্ষণ কৰোঁ অসমৰ ইমূৰৰ পৰা সিমূৰলৈ এনেকুৱা ধৰণৰ ঘটনাৰ অন্তৰালত কিন্তু একাংশ বিশেষ মানুহ জড়িত থাকে আৰু এই হাৰমতিত যিগৰাকী এই নাৰকীয় ঘটনা সংঘটিত কৰিলে তেওঁৰ নাম হ'ল দুলাল বৰভূঞা। দুলাল বৰভূঞা কোন? দুলাল বৰভূঞা প্ৰকৃততে হাৰমতিৰ হয়নে নহয় সেয়া এক ডাঙৰ প্ৰশ্ন। দুলাল বৰভূঞাৰ NRCত নাম আছেনে নাই, বৈধ ইণ্ডিয়ান চিটিজেন হয়নে নহয়, বৈধ ভাৰতীয় হয়নে নহয়, ইত্যাদি সকলোখিনি কথা এতিয়া মুকলিমূৰীয়াকৈ সকলোৱে ক'বলৈ ওলাই আহিছে আৰু আমাৰ হাতত থকা তথ্য অনুসৰি দুলাল বৰভূঞা এজন চিলঠীয়া মানুহ, তেখেতৰ কোনো NRCত নাম নাই, অৰ্থাৎ সন্দেহজনক বাংলাদেশী। সেই সন্দেহজনক বাংলাদেশীজনে আহি সেই ষাঠি উদ্ধৰ লম্পটটোৱে আহি ছবছৰীয়া এগৰাকী শিশুক দৰ্শন কৰিলে, যৌন নিৰ্যাতন চলালে, অৱশেষত ৰাইজে আৰক্ষীৰ সহায়ত গ্ৰেপ্তাৰ কৰি চমজাই দিছে যদিও ৰাইজ কোনো শান্ত হোৱা নাই। মোৰ লগত প্ৰতিক্ৰিয়া প্ৰকাশৰ কাৰণে হাৰমতিৰ স্থানীয় লোক আছে। মই আপোনাৰ পৰা প্ৰথমতে সুধিম, আপুনি স্থানীয় লোক যিহেতু, দুলাল বৰভূঞা কোন, কি জানে তেওঁৰ বিষয়ে? মই যিহেতু আমি সদৌ অসম বাঙালী যুৱ ছাত্ৰ ফেডাৰেশ্যন, মই লক্ষীমপুৰ জিলা সমিতিৰ সম্পাদকৰ দায়িত্বত আছোঁ। আমি বিভিন্ন পেপাৰ পত্ৰিকাই আমি পাওঁ, বিভিন্ন সংবাদ মাধ্যমত পাওঁ যে বিশেষ এটা সম্প্ৰদায়, কিন্তু আজি এনেকৈ শুনিবলৈ পাইছোঁ, কিন্তু আমাৰ হাৰমতিত এই দুলাল বৰভূঞা, মই দুলাল বৰভূঞা বুলি মই নকওঁ, আমি জনামতে আমি মানে কিছুমান মানুহৰ পৰা খবৰ লৈছোঁ দুলাল আলী। আৰু এই দুলাল আলী ব্যক্তিজনে ক'ৰবাত মনে সজা উপাধি, কাৰোবাৰ খিলঞ্জীয়া ভূমিপুত্ৰসকলৰ উপাধি লগাই দিব আৰু আমি বৰভূঞা বুলি আমি মানি ল'ম, এইটো কেতিয়াও নহয়। গতিকে তেওঁৰ মানে নথিপত্ৰ সম্পূৰ্ণ, এই বৰভূঞা নে কিবা দুলাল আলীৰ সম্পূৰ্ণ নথিপত্ৰ তদন্ত হ'ব লাগে। আচলতে তেওঁ বাংলাদেশীয় নেকি, ইয়াৰ খিলঞ্জীয়া এনেকৈ তেওঁলোকে বৰভূঞা লগাই খিলঞ্জীয়া হ'বলৈ বিচাৰিছে। গতিকে প্ৰথমতে সংবাদ মাধ্যমৰ যোগেদি অসমৰ মাননীয় মুখ্যমন্ত্ৰীক অনুৰোধ জনাইছোঁ যে এই বৰভূঞা নামৰ দুলাল বৰভূঞাক সম্পূৰ্ণ নথিপত্ৰ তদন্ত কৰিব লাগে। আমি এইটো কেতিয়াও বিশ্বাস কৰিব নোৱাৰোঁ, তেওঁ আমাৰ সন্দেহ হৈছে তেওঁ বাংলাদেশী আৰু এনেকুৱা বাংলাদেশীৰ প্ৰথমতে তেওঁৰ নথিপত্ৰ তদন্ত হ'ব লাগে। আৰু যি যোৱাকালি যি নাৰকীয় ঘটনা সংঘটিত কৰিছে, ছবছৰীয়া কন্যা সন্তানক যি দৰ্শনকাণ্ড কৰিছে, এই ক্ষেত্ৰত কেতিয়াও আমি বাঙালী যুৱ ছাত্ৰ ফেডাৰেশ্যনৰ লক্ষীমপুৰ জিলা সমিতি কেতিয়াও শান্ত হৈ নাথাকোঁ। হয়, কোনো শান্ত হৈ নাথাকে। মই মহিলা আছে, মহিলাৰ লগতো কথা পাতিম। মই আপোনালোকৰ ওচৰলৈ কৈ আহিম যে চাওক, বাৰম্বাৰ অসমত কেৱল হাৰমতিতে নহয়, অসমৰ বিভিন্ন প্ৰান্তত হয়, ঢকুৱাখানাত কি কয়, লক্ষীমপুৰতো এনেকুৱা ধৰণৰ ঘটনা সঘনাই সংযোজিত হৈ আছে। প্ৰতিবাৰে আপোনালোকে দাবী সাব্যস্ত কৰে যে দোষীক উপযুক্ত শাস্তি দিব লাগে, দৃষ্টান্তমূলক শাস্তি দিব লাগে, কিন্তু দোষী আই আইনক ৰুঙাই আকৌ ওলাই আহে, আকৌ তেনেকুৱা ধৰণৰ ঘটনা সংযোজিত কৰে। এইবাৰ নতুনকৈ কি দাবী জনাব আপোনালোকে? মই নমস্কাৰ, মই তাৰমানে মোৰ স্কুলতে ছোৱালীজনী পঢ়া, ছবছৰ হৈছে এতিয়া। তাৰমানে তাই আমি 5 বছৰৰ পৰা 6 বছৰলৈ আমি তাৰমানে বেলেগ স্কুলত যলৈ নিয়ে নিব পাৰে, অংগনবাদী ICDSE, তাৰপৰা তালৈ পঠিয়াই দিলোঁ। দিয়াৰ পিছত এতিয়া তাৰমানে তাইও মোৰ ঘৰৰ ওচৰ আৰু দুলাল আলী বুলিহে আমি জানো, আমাৰ কাষৰে মানুহজন। কিন্তু তেখেতে এতিয়া যিটো জঘন্য কাণ্ড কৰিলে, মোৰ ফালৰ পৰা মই ক'ব বিচাৰিছোঁ, তেওঁ এখন দুষ্টকাৰী, তেখেতক আইনৰ দ্বাৰাই তেখেতক ফাঁচি দিয়াটো মই বিচাৰোঁ। আৰু দ্বিতীয়বাৰ যদি তেনেকৈ হয়, আমাৰ গাঁওখনো বেয়া হ'ব আৰু মোৰ পৰিৱেশটো বেয়া হৈছে। আজি কালিৰ ল'ৰা ছোৱালী যদি আহিছে, কোনোবাই কিবা চাকৰি তাকৰি ল'বলৈ ধৰিলেও ল'ৰা ছোৱালীবিলাক বেয়া, নিতান্ত এনেকুৱা ধৰণৰ ঘটনাই কোনো কাৰণতে সমাজৰ পৰিৱেশ ভাল কৰি নাৰাখে। মই আৰু এজন যুৱক লগ পাইছোঁ ধনমণি, যে কি ক'ব এই মুহূৰ্তত, আচলতে বৰ্ণনা কৰিবলৈ ভাষা আমাৰ নাই, এই ঘটনাটো বৰ্ণনা কৰিবলৈ আমাৰ ভাষা নাই, যিহেতু ইয়াৰ প্ৰভাৱ সকলোতে পৰে। কিয় বাৰে বাৰে এনেকুৱা ধৰণৰ ঘটনা সংযোজিত কৰিবলৈ সেইসকলে সাহস কৰে? এটা বিশেষ সম্প্ৰদায় লোক, মই পুনৰ কৈছোঁ যে বিশেষ সম্প্ৰদায় লোক, তেওঁলোকে কিন্তু বাৰে বাৰে সাহস কৰে এনেকুৱা ধৰণৰ ঘটনা সংযোজিত কৰিবলৈ। সেই দুলাল বৰভূঞা আচলতে স্থানীয় লোকে কোৱা দাবী জনোৱা মতে দুলাল আলিহে আছিলে হেনো, এই মুহূৰ্তত কি ক'ব আপুনি? প্ৰতিগৰাকী মাতৃৰ হৃদয় কঁপি যোৱা নাৰকীয় এটা জঘন্য কাণ্ড সংঘটিত হৈছে
আৰু এই নৰখাদকটো কঠোৰৰ পৰা কঠোৰ শাস্তি প্ৰদান কৰিব লাগে। আমি চৰকাৰক এটা কথাই কওঁ, মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াক আৰু তেওঁ গৃহ বিভাগক এটাই কথা কয় যে কোনো আইনৰ হুৰুঙাৰে তেওঁ যাতে হাৰি যাব নোৱাৰে তেনেকুৱা ব্যৱস্থা গ্ৰহণ কৰিব লাগিব আৰু ফাষ্টেক আদালতৰ জৰিয়তে ফাঁচি প্ৰদান কৰিব লাগিব। যাৱজ্জীৱন কাৰাদণ্ড নহয়, এইগৰাকী নৰপিশাচক ফাঁচি প্ৰদান কৰিব লাগিব, কাৰণ এই এটা অমানৱীয় ঘটনা, নিঃসংগ ঘটনা সংঘটিত হৈছে আৰু বাৰে বাৰে সংঘটিত হৈছে এইবিলাক ঘটনা, আৰু বাৰে বাৰে সংঘটিত হোৱাৰ পাছত শাস্তি দিয়াৰ পাছতো কেনেকৈ সাহস কৰিছে। গতিকে এটা উপযুক্ত আৰু কঠোৰৰ পৰা কঠোৰতম শাস্তি প্ৰদান কৰিব লাগিব। আৰু বিভিন্ন সময়ত আমি দেখা পাই আহিছোঁ এনেকুৱা ধৰণৰ সংঘটিত হৈছে, এগৰাকী কিশোৰী, 6 বছৰীয়া কিশোৰীক এনেকুৱা ঘটনা কৰিব লাগে কি বুকু নকবিল, তেওঁ জন্মদাতে মাতৃলৈকে তেওঁ মনত নপৰিল, তেওঁ ভগ্নী বা ভগ্নীলৈ মনত নপৰিল তেওঁ। গতিকে এটাই কথা কওঁ যে এইটো অপৰাধ হৈছে আৰু অপৰাধ নহয় চূড়ান্ত অপৰাধ, এইটো নাৰকীয় ঘটনা, নাৰকীয় ঘটনা, অবৰ্ণনীয় নিঃসংগ ঘটনা হৈছে। এই ঘটনাক আমি লখিমপুৰ জিলা অগ্ৰগপৰে আমি তীব্ৰভাৱে গৰিহণাইছোঁ, ধিক্কাৰ দিছোঁ আৰু এনেকুৱা তেওঁলোকে শাস্তি প্ৰদান কৰিব লাগে যাতে অনাগত দিনত কোনোৱে এনেকুৱা ধৰণৰ কাৰ্য কৰিবলৈ সংগঠিত কৰিবলৈ সাহস কৰিব নোৱাৰে। ধন্যবাদ। মই আপোনাৰ ওচৰলৈ একাংশ মহিলা আছে, কি ক'ব বাইদেউ, সকলোৰে অন্তৰ কঁপি উঠিছে আচলতে এই ঘটনাটোৰ পিছত, দাবী কি জনাব চৰকাৰৰ? আমি দাবী অকল এটাই বস্তু বিচাৰিছোঁ যে আমি যিমানখিনি জানিব বিচাৰিছোঁ মানে পাইছোঁ যে ওচৰ চুবুৰীয়া আমি আমাৰ বাচ্চাকেইটা যিমান আছে চবে মানে এতিয়া ছেফটি নাই, এতিয়া ছেফটি নাই কাৰণে ফাৰ্ষ্ট অফ অল ছেফটিৰ কাৰণে যি কৰিব লাগে সেইটোতো কৰিবই লাগিব। কিন্তু আৰু এটা কথা হৈছে যে তেনেকুৱা পাখণ্ড মানুহবিলাক যে আমাৰ ওচৰ চুবুৰীয়া ঘূৰি আছে, কালি আজি যদি এইটো যদি আমি ৰখি দিওঁ যে ফাঁচি হ'ব বুলি, তেতিয়া সেইটো হওঁতে হওঁতে আৰু কেইটামান তেনেকুৱা হৈ যাব। ডে টু ডে ডেইলি লাইফত আমাৰ তেনেকুৱা হৈয়ে আছে, আমি এতিয়া মিডিয়াৰ জৰিয়তে জানিব পাৰিছোঁ যে এনেকুৱা হৈ আছে, তাত হৈছে, ইয়াত হৈছে, তাত হৈছে। এতিয়া যদি আমি সেইটো যদি মানে যিমান জলদি হয় যিমান জলদি পাৰোঁ সিমান জলদি যদি এইটো শাস্তি নহয়, আমাৰ মাজত যদি আনি নিদিয়ে, আমি যদি নিজে যদি সেইটো বস্তুক যদি মানে ধৰিব নোৱাৰোঁ তেতিয়াহ'লে এইটো বহুত মানে বহুত দেৰি হৈ যাব আৰু দেৰি হোৱালৈকে আৰু বহুত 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 তেনেকুৱা হৈ থাকিব। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।